হৰি আপুনি যে কথা সুবাই আছে স্যার আহিছে বহিবলে দিয়া নাই কি নাই নাই মহে বহা নাই কালি ৰাতি ডিউটি মাৰিলে হয় কোড মাৰিলে থানাত থানাত হয় ও তাৰ মানে কালি আপুনি ডিউটি যোৱা নাছিলে তুমি কি ওপৰতে মাত মাতিছা দেখিছানে নাই দুজন ডাঙৰ মানুহে কথা পাতি আছে ৰব নহয় স্যার ইয়াৰ মই দেখিছো এক মই আপোনাক এবিলা কথা বাদ দিবলে দিছোনে নাই কক কালি ৰাতি আপুনি কোড গাত খান্দিছে মুখ দেখুৱাওক চালাকি নকৰিব মই সব কথা গম পাইছো এই মাধৱ মাৰটো মোক ঘৰৰ দিলে নে মোহনে দিলে এতিয়া আচল মাধৱ মাৰটো মইহে দিম আহক কলে যা কত গাঁত খান্দিছে দেখুৱাব বলক বেলেগৰ বাৰীত খন্দা নাই নহয় মোৰ নিজৰ বাৰীত গাঁত খান্দিছো বলক চাম বলক কালি ৰাতি সেইকাৰণেহে মই বাৰীত কোনোবাই ঘুটমুটাই থকা শুনিছিলো হিৰো কত কি গাঁত খান্দিলে বাৰু হে বিষ্ণু কোনে কৰিলে এইবোৰ আৰে কোনে কৰিব আৰু জোৱাই কৰিলে চাগে লাইফত বহুত পুলিচ দেখিলো কিন্তু ঘৰত কি নিজা পুলিচ আজি প্ৰথম দেখিলো মই কি কলে মই সিন্ধি দিয়া পুলিচ ৰব মই চাওকচোন একো নজনা নুশুনাকে কেনেকে কথা কয় আপুনিয়ে কওকচোন আপুনিনো কিয় খান্দিলে কম বাৰু মানে মিছাই কৈতো লাভ নাই দিয়কচোন এ মিছাই ক'লে আকৌ সুধাই নেৰিম এ নকয় যা এই ৰব ৰব এৰি এৰি এনেকে মাজত মাত মাতি থাকে নেকি একো কথা নজনাকৈ মই ইয়াৰ পৰা এক খোজো লৰচৰ নকৰোঁ এনেকে মাজত মাত মাতি থাকিলে কথা কোৱাৰ কনচেনট্ৰেট বগা ওখ মানুহ এজন মূৰত পাগুৰি বগা চোলা পিন্ধি আহি মোক কৈছে বোলে কৃষ্ণ তোৰ ঘৰৰ কাষৰে এই নাৰিকলজোপা আৰু এই আমজোপাৰ মাজতে বগা ফুলজোপাৰ তলতে শুভ্ৰ পুষ্প গাত এটা তিনিটা সোণৰ কলহ পুতি থোৱা আছে বোলে দিনটো উপবাসে থাকি ভক্তিভাৱে ভকত তিনিজনক তই ভাত খুৱাই দিবি আৰু ৰাতিকে মই কোৱা ঠাইডোখৰত তই চাপ এটা মাৰিবি তিনিওটা বস্তু তাতে পাবি বিশ্বাস কৰক ছাৰ তেওঁ কোৱা মতে মই দিনটো ভক্তিভাৱে আছোঁ মই হেপ অকণ গিলা নাই ছাৰ ইহঁতকেইটাক মই ভাত এসাঁজ খুৱাম বুলি গুৱাপা নাক কৰিছোঁ ৰাতিটো তাত চাপটো মাৰিছোঁ মালটো নাই নহয় ৰাতি মই কিবা শব্দ শুনিছোঁ নহয় মই ভাবিছোঁ কোনোবাই কিবা কৰি আছে নেকি ঔ তাৰমানে ইয়াত গাঁত খান্দি আছিলে হ'ল এটা হ'ল মোৰো মানে ছাৰ ৰাতি মোৰ অকণমান ভয় ভয় লাগিল সেইকাৰণে বোলো হৰক মাতি দিওঁ সি অকণ সহায় কৰি দিব ক'ৰ পৰা জানো মোহনটোও আহি ওলালহি দুইটাকে লগত লগাই লোৱাৰ কাৰণে দ্ৰব্যভাগে দেখা নিদিলে নেকি ছাৰ কিন্তু জেগাখন আপুনি ঘূৰি চা সেইকণ জেগা দেখিছো কি হ'ল আৰু মালটো এতিয়া এই অকাশত চাং পাতি আপুনি কোনোবা দিনা মৰিব চাই থাকক বোলো নিজে সপোনটো দেখা নাই ছাৰ বিচাৰক মই সেইবোৰ ভাবি খোৱাও নাই এই থৈ দিয়ক আপোনাৰ বাৰে বাং কৰা কথা অ' গোসা সঁচাকে সপোনত দেখিছিলো কিয় বিশ্বাস নকৰে বাৰু এই মই নিচা ঢুকাবলে না এ নেখাওঁ বিউটিহঁতক ভাত খুৱাম বুলি কৈ ফটো আমি কৰিলে নাইট ডিউটি কৰিম বুলি ফাঁকি দিলে আপোনাক মই কি কৰিম কওকচোন নাইট ডিউটি কৰিম বুলি মোৰ পৰা জোৰ কৰি দায়িত্ব লৈ ইয়াত আহি সোণ বিচাৰি আছিল জোঁৱাই সপোনৰ সোণৰ কল পাবলৈ এই মাটিখিনি নেফানেফ কৰি পেলালা জমনি দেই সুবিধা পাই ডাঙৰ লেকচাৰ এটা মাৰি দিলে ন চব বিশ্বাস কৰক আপোনালোক চব আছে মই সঁচাকেও যদি তাৰ সোণৰ কল পালোহেঁতেন মই এক টকা ঘৰত নেৰাখো মই চব ৰাজকোষত দি দিলোহেঁতেন সেইকাৰণে মনে মনে এয়া কাম কৰিম ঘপককে কৈ দিব নোৱাৰো নহয় মই মণিকে নকলো হা মণি কৈছো শুনক গাঁতখিনি পুতক আৰু সোনকালে ড্ৰেছ কৰি থানালৈ আহক আজিৰ পৰা এনেকুৱা যদি আপোনাক ফটো আমি কাম কৰা বুলি গম পাওঁ চাব মই কি পানিছমেণ্ট দিম আছো আছো দেখা দিব তেৰা আকৌ দেখা দিব প্লেচটো সলাব দেখা